মৰিয়নিত চোৰাং কয়লাৰ অবৈধ ব্যৱসায়। বিজেপি নেতাৰ নেতৃত্বত চলিছে কয়লাৰ এই চোৰাং ব্যৱসায়। আৰক্ষীয়ে কয়লাৰ বাহন জব্দ কৰাৰ পিছতেই আৰক্ষীক ধমক দিলে বিজেপি নেতাই। মৰিয়নিৰ বিভিন্ন প্ৰান্তত বিজেপিৰ নেতা পালি নেতাৰ নেতৃত্বত চলিছে কলাখীৰাৰ অবৈধ ব্যৱসায়। মঙলবাৰে নিশা যোৰহাট আৰক্ষী চকীৰ অন্তৰ্গত চিনামুৰা আৰক্ষী চকীত যোৰহাট জিলাৰ নৱনিযুক্ত আৰক্ষী বিষয়া শিৱপ্ৰসাদ গাঞ্জামোলাৰ নেতৃত্বত তিতাবৰ মহকুমা আৰক্ষী বিষয়াৰ সহযোগত চিনামুৰা আৰক্ষীয়ে 4খনকৈ কয়লাভৰ্তি ট্ৰাক জব্দ কৰিছিল। জব্দ কৰা ট্ৰাককেইখনৰ পৰ্যাপ্ত পৰিমাণে নথিপত্ৰসমূহ নথকাৰ বাবেই যোৰহাট আৰক্ষীয়ে উক্ত ট্ৰাককেইখনৰ বিৰুদ্ধে ভাৰতীয় দণ্ডবিধি আইনত গোচৰ ৰুজু কৰি চিনামুৰা উপ আৰক্ষী চকীৰ পৰ্যাপ্ত ঠাইৰ অভাৱৰ বাবেই বুধবাৰে মৰিয়নি আৰক্ষী চকীলৈ প্ৰেৰণ কৰিছিল AS01JE0671, AS02B2501, AS01DD 2331 আৰু UP32LN216 নম্বৰৰ সেই বাহনকেইখন মৰিয়নি আৰক্ষী চকীলৈ স্থানান্তৰিত কৰিছিল। কিন্তু নিশা মৰিয়নি থানাৰ ভিতৰত বিজেপিৰ এজন নেতাই ক্ষমতাৰ অপপ্ৰয়োগ কৰি অবৈধ কয়লা কঢ়িওৱা ট্ৰাককেইখন মুকলিৰ বাবে আপ্ৰাণ চেষ্টা চলায়। নিজকে মৰিয়নিৰ কাটনি জিলা পৰিষদৰ সদস্য প্ৰদীপ দত্ত বুলি চিনাকি দিয়া বিজেপিৰ নেতাগৰাকীয়ে কয়লা মাফিয়াৰ সৈতে মাজনিশালৈকে মৰিয়নি আৰক্ষী চকীৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়াগৰাকীৰ পক্ষত গুণ্ডা কায়দাৰে আৰক্ষীক মেনেজ কৰাৰ চেষ্টা অব্যাহত ৰাখে। আৰু তাৰ পাছতে সাংবাদিক আৰু জাতীয় সংগঠনৰ একাংশ লোক উপস্থিত হোৱাৰ পিছতে মৰিয়নি আৰক্ষী চকীৰ এখন বগা ৰঙৰ বলেৰোত ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়াগৰাকীয়ে একাংশ কয়লা মাফিয়াক লৈ জিলা পৰিষদৰ সদস্যগৰাকীয়ে থানাৰ পৰা পলায়নৰ চেষ্টা চলায়। যদিও সাংবাদিকৰ কেমেৰাৰ সন্মুখত কয়লাৰ চোৰাং বেহাৰ সৈতে জিলা পৰিষদৰ সদস্যজন জড়িত থকাৰ কথা অকপতে স্বীকাৰ কৰিবলৈ বাধ্য হয়। উল্লেখযোগ্য যে মৰিয়নি আৰক্ষী চকীৰ থকাৰ পাছতো কিয় চিনামুৰা আৰক্ষীয়ে জব্দ কৰিবলগীয়া হ'ল কয়লা পৰিবাহী ট্ৰাক। প্ৰয়োজনীয় নথিপত্ৰবিহীন অধিক বোজা কঢ়িওৱা ট্ৰাককেইখন কেনেদৰে মৰিয়নি থানাৰ সন্মুখেদি পাৰ হৈ যাব পাৰিলে ট্ৰাক লৈও এতিয়া প্ৰশ্ন উত্থাপন হৈছে। আপোনালোকক পুলিচে হাহাঁচি কৰিছে নি মানে কয়লা ব্যৱসায়ৰ নামত? কয়লা ব্যৱসায় নহয়, আমাৰ মানে যোনটোৰ লগত জড়িত, আমি গাড়ী ধৰিছে কালি, আমাৰ মোৰ তাত ফুল ডকুমেণ্ট GST আছে, আপোনাৰ গাড়ী পাৰ্মিট যিমান থাকিব লাগে ইমান থকা অৱস্থাটো গাড়ী কৰিছে। এইটো দেখিছে আমাৰ নিচিনা মানুহক এতিয়া 1টা বজালৈকে ইয়াত থানাত বহিব লাগিছে। আপুনি আপুনি কয়লা ব্যৱসায় কৰে নেকি? জড়িত আছোঁ আজি 5 বছৰ পৰা কয়লাৰ লগত। এতিয়া বৰ্তমান আপোনাৰ গাড়ীবোৰ মুকলি কৰিছে নেকি? নাই কৰা। Bureau Report, Time 8.